হয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অনুপম সৃষ্টিসমূহৰ ভিতৰত অন্যতম হৈছে গুণমালা গুৰুজনাৰ এই অনুপম সৃষ্টিক শিৱসাগৰ নামদাং কুমাৰ গাঁৱৰ এগৰাকী শিপিনীয়ে তেওঁ আঙুলিৰে আচলতে চিলাই কৰি কাপোৰত তেওঁ চিলাই কৰি উলিয়াইছে এই গুণমালা মই দেখুৱাইছোঁ সেই দৃশ্য এয়া দেখিছে যে এখন প্ৰায় ছয় মিটাৰ দৈৰ্ঘ্যৰ কাপোৰত কল্পনা কলিতা শিপিনী কল্পনা কলিতায়ে এইধৰণেই আচলতে গুণমালাখন তেওঁৰ হাতেৰে চিলাই কৰি উলিয়াইছে কাপোৰত তাঁতশালত বৈ উলিওৱা নহয় এইবাৰ হাতেৰে তেওঁ চিলাই কৰি গুণমালাখনক ইয়াত এই কাপোৰত তেওঁ তুল তুলি ধৰিছে এয়া মই দেখুৱাইছোঁ ছয় মিটাৰ দৈৰ্ঘ্যৰ কাপোৰত তেওঁ নিজৰ আঙুলিৰে এইধৰণে অতি কষ্টৰে তেওঁ গোলমালাখন ইয়াত তেওঁ তুলি ধৰিছে এই কাপোৰত ছয় মিটাৰ দৈৰ্ঘ মই তেওঁৰ পোনে পোনে মই এতিয়া ভাষ্য ল'ম আচলতে কিমান দৈৰ্ঘ কিমান সময় লাগিলে উদ্দেশ্য কি সেই বিষয়ে মই জানিব বিচাৰিম পোনপ্ৰথমে অভিনন্দন জনাইছোঁ আমাৰ মহাপুৰুষজনাৰ সৃষ্টিক আপুনি এখন কাপোৰত তুলি ধৰিছে কিমান সময় লাগিলে হয় নমস্কাৰ মই প্ৰথমতে আপোনালোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰথমতে মই এই ছয় মিটাৰ কাপোৰ আনি পেলাই মানে মনতে এনেই সংকল্প এটা লৈ পেলাই মই ভাবিলোঁ গুণমালা পুথিখনকৈ মই চিলাই কৰোঁচোন যিহেতু মই চিলাই তিলাই কৰিব জানো সেয়েহে মই ভাবিলোঁ গুণমালা পুথিখনকৈ বোলো চিলাই কৰি চাওঁচোন তেনেকৈ মানে মই দুহেজাৰ তেইছ চনৰ এঘাৰ ফেব্ৰুৱাৰী দিনাখন আৰম্ভ কৰিছোঁ আৰু দুহেজাৰ চৌবিছ চনৰ এই ওঠৰ মেট

এতিয়া মোৰ ভালেই লাগিছে মই ভাবিছোঁ মই যিমান বিচাৰিছোঁ ভগৱানে তাতকৈ মোক বেছি দিছে সেইবুলি ভাবিছোঁ কষ্ট মানে কি সেইটো এতিয়া মই ভাবিছোঁ ভগৱানৰ কামত কষ্ট নাই যিহেতু বহুত সময়ো পাওঁ আমি মানুহে এনে সময় নাই বুলি কয় কিন্তু সময় আমি যথেষ্ট পাওঁ আচলতে আমি এলাহৰ কাৰণে কামবোৰ নকৰোঁ হয় এয়া হৈছে কল্পনা কলিতা যিগৰাকীয়ে তেওঁ চিলাই কৰি উলিয়াইছে হাতেৰে চিলাই কৰি গুণমালাখন ইয়াত তেওঁ তুলি ধৰিছে ছয় মিটাৰ দৈৰ্ঘ কাপোৰত কি ক'ব আহ আমাৰ গৌৰীসাগৰৰ নামদাং কুমাৰ গাঁৱৰ নিৰ্বাসী ফণিত কলিতা সহধৰ্মী কল্পনা কলিতা এগৰাকী ধৰ্মপ্ৰাণা সফল গৃহিণী তেখেতে এক বছৰ সম্পূৰ্ণ অতি নিষ্ঠা সততাৰে খুব আধ্যাত্মিকতা ৰক্ষা কৰি ছয় মিটাৰ দৈৰ্ঘ্য কাপোৰত গুণমালাখনি তেওঁ হাত চিলাই কৰি উলিয়ালে সেইটো আমি অঞ্চলবাসী গৌৰাম্বিত হৈছোঁ যিহেতু সম্পূৰ্ণৰূপে গৃহিণী ধৰ্ম পালন কৰাৰ উপৰি এনেদৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অনবদ্য অৱদানৰাজি ঠিক এনেদৰে যিদৰে তেওঁ গুণমালাখন প্ৰকাশ কৰিলে অনাগত দিনত অনাগত দিনত তেওঁ সৃষ্টিৰাজিয়ে আৰু আৰু এনেদৰে মহৎ কৰ্মৰ প্ৰতিফলিত হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ হয় তেখেতৰ এয়া স্থানীয় কেইবাগৰাকী আই মাতৃ আছে কেনেকুৱা নমস্কাৰ বহুত আনন্দিত হৈছো শ্ৰীমন্ত সংগ হৰিভ কত যে নকল্প তৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু এই গুৰুজনাৰ মহান ভাগৱত ভাষী সাতদিন সাত ৰাতি পঢ়িও শেষ কৰিছে তেনে ভাগৱ ভাগৱতৰ সাম এই গুণমালাতে দিছে এইখিনি কৰ্ম কল্পনা কলিতাই নিজ হাতেৰে চিলাই কৰি তেওঁ আমাৰ গৌৰীসাগৰবাসীক বহুত আনন্দিত কৰিছে এয়াই মোৰ হেৰি হয় গুণমালাতে আছে হাৰ মহ্ম ভাগৱতৰ আৰু সেই গুণমালাক হাতেৰে তেওঁ গুণমালাখন কাপোৰত হাতেৰে চিলাই কৰি তেওঁ তুলি ধৰিবলৈ যত্ন কৰিছে আৰু তেওঁলোক সকলোৱে আচলতে আধ্যাত্মিকতাত বিশ্বাসী মহাপুৰুষজনাৰ সৃষ্টিক তেওঁলোকে যিকোনো প্ৰকাৰে ধৰি ৰাখিব বিচাৰিছে সৃষ্টি মহাপুৰুষজনাৰ আদৰ্শই আগুৱাই যাব বিচাৰিছে আৰু সেয়ে তেওঁলোকৰ মনলৈ আহিছিলে এনেধৰণৰ এটি কৰ্ম কৰিবলৈ আৰু শিপিনীগৰাকীয়ে অশেষ কষ্টৰ এবছৰ কষ্ট কৰি তেওঁ চিলাই কৰি উলিয়ালে কাপোৰত গুণমালা